হেল্ল' গাইজ নমস্কাৰ মোৰ ইউটিউব চেনেলত আপোনালোকক স্বাগতম জনালোঁ আজি মনোজ ভাইক লগ ধৰিবলৈ গৈ আছোঁ আমি ভিডিঅ'টো ষ্টাৰ্টতে কৈ দিলোঁ আপোনালোকক মনোজ ভাইক লগ ধৰিবলৈ গৈ আছোঁ মনোজ ভাই ট্ৰেন্সপৰ্ট আছে আৰু এতিয়া আমি ওলাইছোঁ এই বনাবলৈ জনা মানুহ মোৰ লগত ওলাইছে একদম ৰেডি হৈ আছে কৈ ৰাখিব নাজানে চব একে আগতেই কৈ দিয়ে একেবাৰে তো গাইছো এই থাৰ্নেলখনতো নিশ্চয় দেখিবই ন আপোনালোকে তো গাইছে চিকা চিকা কিবা মোক বেলেগ কৈ দিলোঁ জানা কওঁ এইটো পিছৰ কথাটো গাইছে আপোনালোকে আপোনালোকে মই দেৰি নকৰোঁ এতিয়া যাওঁ এই গাইছে উলিয়ালোঁ প্ৰাঞ্জলক টিউশ্যনত থৈছিলোঁ তাক টিউশ্যনৰ পৰা লৈ ডাইৰেক্ট মনোজ ভাই নে কি কোৱা একদম ডাইৰেক্ট মনোজ ভাই A few moments later. তো এতিয়া ওপৰত উঠি আহি পাই গ'লো ফাইনেলি কাক ইমান ধুনীয়া বটা মাৰি আছে ইয়াত নামিবলৈ মনে যোৱা নাই এতিয়া ভাল লাগিছে ন ৰাতিলৈকে থাকিম আজি ইয়াত ৰাতিলৈকে থাকিব কাষতে ব্ৰহ্মপুত্ৰ আৰু মানে চুলিবিলাকে কয় নহয় উৰি ফুৰিছে হাৱা ইফালে আৰু ইফালে ভালনে আপোনাৰ ভাল বহুত ভাল তোমালোকৰ নোসোমালে নোমাব সোমাব যাওঁতে সোমাব ন ছোৱালী খবৰ হ'ব নোৱাৰ ছোৱালী বহুত ডাঙৰ হৈ গ'ল এতিয়া মই গৈ আছো আস্তে আস্তে হয় নহয় লাহে লাহে যাব লাগিব টপৰ মাৰি দিব এইফালে কচমিক মই দেখুৱাই নাই বেটা অ' গাইজ কথা এটা কওঁ আপোনালোকক মানে মই মনোজক লগ ধৰিবলৈ আহোঁতে এই লগ পালোঁ আমাৰ তেজপুৰে ভাই মই গমেই নাপাওঁ আজিলৈকে মই মানে একো কি ক'ম আৰু একো গমেই নাপাওঁ মনোজৰ মুখে শুনিলোঁ কালি মনোজৰ ভিডিঅ'টো চাওঁতে মনোজৰ মানে ক'ত আছিলে চালে আহ কি হাৱা চলিছে মনোজ মানে তেওঁলোক আছে ইয়াতে আপোনালোকক লগ জনাই দিওঁ এইফালে কি আছিলে তোমালোকৰ আপুনি ভিডিঅ' বনাই দিব পাৰোঁ কিন্তু মোবাইলটো ভালকৈ ধৰা লৈ যাব মনো যে কৈছে শুনিছা এইফালে এইফালে হয় নি এই চাব লাগিব আৰু আপোনালোকেও চাব আমিও চাম ন মনোজ দা কি কোৱা মিলাই দিব লাগিব অঁ এটা কথা কি লাইফটো আছে কি ন অকমান ফূৰ্তি ফাৰ্তা কৰি থাকিব লাগে হয়নে নহয় বাৰু যোন কোৱা শুনি আপোনাক চাই মেলি শিকিব লগা কথা কোৱা কোৱা আপুনি পথ প্ৰদৰ্শক হ'ব লাগিব এইফালে মনোজে মনে মনে কি কৈ আছে কৈ আছে আপোনালোকক দেখাই আছো এ ফিউ মোমেন্টস লেটাৰ কম্পিটিশন হ'ব তাৰ মানে কোনে গধুৰ দুইজনে মাজত চেলেঞ্জ কৃতিশ ভাই মানে পাখিৰ দেউতা নে মনোজ ভাই দুইটা বৰাবৰ হৈ আছে নেকি মানুহে সৰাব পৰা নাই দেই মনোজে পুৰা জোৰ লগা আছে এইফালে পুৰা চেলেঞ্জ লাগি আছে জোৰ আৰু পিন্ধি পিছে এয়া দেখিছা মনোজ ভাই কেনে পালা আমাৰ তেজপুৰত আহি কেনে পাইছা বাৰু কেনেকুৱা লাগিছে তোমাৰ তেজপুৰ অতি সুন্দৰ মই বহুত বাৰ টাইপ কৰিছো বহুত বেছি ভাল লাগিছে ভাল লাগে সঁচাকে আহি আজিতো বেছি ভাল লাগিছে আপোনালোককো লগ পাইছোঁ একেলগতে ফুৰি আছোঁ ঘূৰি আছোঁ চাই মানে জেগাবোৰ চাই আছোঁ আৰু একদম বাৰে বাৰে আহিম যেন ইয়াতে থাকি যাম যেন এনেকুৱা লাগি গৈছে আৰু
ৱাও কি মানে কালি মই মনোজক বেয়া পাইছো এটা কথা কি জানানে কালি সি মনে মনে আহিলে আমাৰ ঘৰত একদম খবৰ নিদিয়াকৈ মোক খবৰ নিদিয়াকৈ আহিছে সি আহিলে মনে মনে তেজপুৰ পালেহি হয় নে নহয় পাছত ভালকৈ আহিম বুলি কোৱা নাই মানে ৰাতি 12 বজাত আহিছে আহিলে আৰু তাৰমানে কি পানটো বেলেগ আছে আপোনালোকে গম পাই থাকিব ন মনোজ এতিয়া আমি ওলাই আহিলো আৰু অগ্নিগড় পৰা ওলাই আহিলো ৰাতি হৈ গ'ল এয়া একদম চব ওলাই আহিলা ন যোন ওলাই আহিলা দে ওলাই এতিয়া যাওঁ চাহ এটা খাই লওঁ ন চাহ এটা খাই মেলি ওলাই দিওঁ আৰু অঁ এইফালে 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 ছোৱালী এইফালে ছোৱালীয়ে ছোৱালীয়ে তো গাইজ এই মনোজ ভাই কি দেখাই আছে নাজানো মনোজ কি হ'লনো নখ ভাঙিলে নখ ভাঙি গ'ল আজিকালি ছোৱালীয়ে কাঁহী বাতি নুধুৱে যে হাতৰ নখ ভৰিত ভাঙিব বুলি মানে ক'ৰবাত উজত খাই ভাঙি যায় ভাই মজা আয়া একদম ঠিক কৈছা হয় কথাটো হয় ন হয়নে নহয় বাৰু হয়নে কি ক'লা এফালেও কৈছে সাংঘাতিক লুটিছো আজি লুটিছো আৰু হয়নে পকেট খালি কৈছে কি কয় যোন কোৱাচোন কি কওঁ মানে পকেট খালি কেতিয়াও হ'ব নোৱাৰে কেতিয়াও কৰিব নোৱাৰে একদম ঠিক কৈছে পকেটটো খালি হৈছে আমাৰ পেটটো ভৰ্তি গৈছে তো এতিয়া আৰু ৰাতি হৈ গ'ল ন এতিয়া মনোজে এয়া গাড়ী দিলে গ'লে মনোজ যাওঁ মনোজ হে লগ পাম আকৌ লগ পাম এতিয়া ওলাওঁ আপোনালোকেও বেলেগ ফালে যাব আমি বেলেগ ফালে যাম লগ পাই ভাল লাগিল ভাল লাগিল আজিলৈ ইমানেই ন তো বাই বাই খাই ভাল লাগিল খাইও ভাল লাগিল ভাল লাগিলে খুৱাই খুৱাইও ভাল লাগিলে হয়তো কথাটো হয় তো আজিলৈ ইমানেই ন যাবা যা জুনু যাবা আহিবা হা সোনকালে আহিবা দেই সোনকালে আহিবা বাই বাই বেটা A few moments later. তো ফাইনেলি ঘৰ আহি পাই গলো সিহঁতক এইটো তাতে থৈ আহিলো আৰু সিহঁতি ক'ত গ'ল এতিয়া গ'ল আৰু আমি ঘৰ পালোহি ঘৰলৈ কি কি লৈ আহিছো ইফালে বনাব নজনা মানুহ আজি বনাই খোৱাব নাই একদম উনিখনে মাংস জোল পৰি গ'ল ৰোল খাইছিলো যে হে ৰোল খাওঁতে মাংস ৰাম কেশ পোৱালিও তেনেকে নাখায় ন দেহা এ ল'ৰাটোৱে খাইছে চাচোন অকণো নাই গাত হে তই নাই আৰু এইফালে মাছ অকমান লৈ আহিছো ইফালে মমো লৈ আহিছো এ আমি মমো মানে মোৰ কাৰণে আমাৰ কাৰণে নহয় এই এইডাল ঘৰতে থাকিলে যে পাহি তাই নগ'ল সেইকাৰণে তাইলৈ লৈ আহিছিলোঁ আৰু ইয়াত দেখিছে মাছ লৈ আহিছোঁ ৰৌ মাছ ন বেটা ন ৱাই কিয় কোনোবাই শুনি পাব নেকি নালাগে তই মোক মনে মানে ক'তো নালাগে টকাই যাব নালাগে চাই থাকিব আৰু এতিয়া কি কি কৰিব পাৰোঁ আৰু ঘৰত আহি পালোহি যেতিয়া ন দেখাই থাকিম আৰু আপোনাৰ আৰু এটা কথা কওঁ মনোজ মানে আজি দুমাহমানৰ আগত আমাৰ ঘৰলৈ আহিছিল ন তেতিয়া মই কিন্তু ব্লগ ষ্টাৰ্টে কৰা নাছিলোঁ দুমাহ নহয় তিনিমাহমান আছিলে হৈছে আৰু ইয়াতে 4-5 দিন থাকি গ'ল মই ব্লগ ষ্টাৰ্ট কৰা নাছিলোঁ কিন্তু আজি ব্লগটো ষ্টাৰ্ট কৰোঁতে মনোজক পাইছোঁ এতিয়া এই দিয়া নাই আৰু নৈছোঁ আৰু কিবা তো আপোনালোকে চায়েই থাকিব আৰু দেখাই থাকিম আৰু তো গাইজ এতিয়া একদম ফাইনেলি মাছ ভাজি আছে আৰু মানে নাকটো প্ৰিপেয়াৰ দিছে মাছ ভাজি আছে আৰু মাছৰ কি কি বনাইছে আপোনালোকক দেখাই নাই বনাব নজনা মানুহ বনাই আছে এতিয়া আমি পাকঘৰলৈ আহিছোঁ পাকঘৰলৈ আহি দেখাই নহ'ব বাৰে ক'ত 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 পলাইছে ক'ত ক'ত জ্বলাই পেলালে খা বাপেকে এইফালে মাছৰ জোল মানে মাছৰ জোল মানে কিহক কিহক বনাইছে টেঙা জোল বনাইছো মাছ আৰু বিলাহী থাকে ন মাছ আৰু বিলাহী আজি মই বেছি দীঘল নকৰো বুলি ভাবিছো হয়নে নহয় হে যদি ভিডিওটো চাই ভাল ভাল পালে লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু সাবস্ক্রাইব কৰি দিব লগতে জুমুৰকে ঘণ্টাটো বজাই দিব সবেই শুনাকে তো গাইজ আজিলৈ ইমানেই বাই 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 বাই